এদিনাখন এগৰাকী ৰজাই সপোনত দেখা পালে তেখেতৰ আটাইকেইটা দাঁত সৰিছে। পিছদিনাখন এগৰাকী জ্যোতিষীক মাতি পঠিয়ালে। জ্যোতিষীগৰাকীৰ পৰা জানিব বিচৰা হ'ল সেই সপোনৰ অৰ্থ কি। জ্যোতিষীগৰাকীয়ে উত্তৰত ক'লে, এয়া খুব বেয়া সপোন। অৰ্থাৎ সেই সপোনৰ অৰ্থ হ'ল যে আপোনাৰ চকুৰ সন্মুখতে আপোনাৰ বংশৰ, আপোনাৰ পৰিয়ালৰ আটাইকেইজন লোকৰ মৃত্যু আপুনি নিশ্চয়কৈ দেখিব। জ্যোতিষীগৰাকীৰ এনে উত্তৰত ৰজাজনে ক্ষুব্ধ হৈ পৰিল আৰু পিছত শাস্তি হিচাপে মৃত্যুদণ্ড বিহা হ'ল জ্যোতিষীগৰাকীক। পিছদিনাখন আন এগৰাকী জ্যোতিষীক মাতি পঠিওৱা হ'ল। সেইগৰাকী জ্যোতিষীয়ে ক'লে, এই সপোনৰ অৰ্থ হৈছে আপুনি বহুদিনলৈ জীয়াই থাকিব, আপুনি দীৰ্ঘজীৱী। উত্তৰত ৰজাগৰাকীয়ে সুখ অনুভৱ কৰিলে, তৃপ্তি লাভ কৰিলে আৰু পিছত সেইগৰাকী জ্যোতিষীক পুৰস্কৃত কৰিলে। অৰ্থাৎ এয়াই ক'ব বিচৰা হৈছে, জ্যোতিষী যদিও দুগৰাকী, উত্তৰ কিন্তু একেটাই, কেৱল কোৱাৰ ভংগী আৰু ধৰণহে বেলেগ আছিল। গতিকে আমিও মানুহৰ মাজত কথাবোৰ কওঁতে অলপ ভাবি চিন্তি কোৱাৰ প্ৰয়োজন, যাতে আপোনাৰ কথাৰ ভুল ব্যাখ্যা নহয়, আপোনাৰ কথা যাতে ভুলকৈ নুবুজে। অৰ্থাৎ আপোনাৰ কথাৰ যদি ভুল ব্যাখ্যা হয় বা যদি ভুলকৈ বুজে, তেন্তে আপোনাৰ সেই কথাৰ আন এজনে মনো কষ্ট পাব পাৰে। সেয়ে হয়তো মানুহে কৈছে, কথাতে কটা যায়, কথাতে বটা পায়। যেনেদৰে জ্যোতিষীগৰাকীৰ এজনে মৃত্যুদণ্ডৰ শাস্তি পালে, আন এগৰাকী জ্যোতিষীয়ে পুৰস্কাৰ লাভ কৰিলে।